ভৰিৰ পৰা মূৰলৈকে গেলিছে স্বাস্থ্য বিভাগ। লামডিং অসামৰিক চিকিৎসালয়ত চাঞ্চল্যকৰ ঘটনা। চিকিৎসাৰ নামত কি চলে চিকিৎসালয়খনত? চিকিৎসক অবিহনে কৰিছে প্ৰসূতিৰ প্ৰসৱ। নাৰ্ছ আৰু চতুৰ্থ বৰ্গৰ কৰ্মীৰ লগত চাফাই কৰ্মীয়ে কৰিছে প্ৰসূতিৰ প্ৰসৱ। আৰু চিকিৎসালয়খনৰ একাংশ জ্যেষ্ঠ চিকিৎসক ষড়যন্ত্ৰৰ বলি হৈছে বুলি কান্দোলনত উচুপি উঠিছে জ্যেষ্ঠ চিকিৎসক মৌচুমী ভট্টাচাৰ্যে। প্ৰকৃততে 5 ছেপ্টেম্বৰ তাৰিখে মৃত্যু হৈছিল এটি নৱজাতক দেৱকন্যাৰ। আৰু মৃত্যুৰ দিনা অভিযোগ উত্থাপন হোৱা চিকিৎসক মৌচুমী ভট্টাচাৰ্যয়ে আজি সংবাদমেলৰ জৰিয়তে চিকিৎসকগৰাকীয়ে ফাদিল কৰিলে ঘটনাৰ প্ৰকৃত ৰহস্য। আৰু নিশা দায়িত্বত থকা কান্দজ্ঞানহীন নাৰ্ছ পূজা দে নিশা কোনো চিকিৎসকক জনোৱা নাছিল প্ৰসূতিৰ প্ৰসৱ যন্ত্ৰণাৰ বিষয়ে। আনকি নিশা দায়িত্বত থকা চিএইচও নীলিম পাগাৰেও নাছিল কোনো সন্ধান। তাৰোপৰি নাৰ্ছ পূজা এগৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰী আৰু এগৰাকী কৰ্মচাৰীয়ে চিকিৎসকক নজনোৱাকৈ তথা চিকিৎসক অবিহনে প্ৰসৱ কৰোৱাইছিল আৰু যাৰ ফলত দেৱ শিশুটিৰ মৃত্যু হৈছিল। আৰু এই অভিযোগ আনিছে লামডিং অসামৰিক চিকিৎসালয়ৰ চিকিৎসক তথা উক্ত ঘটনাৰ অভিযুক্ত চিকিৎসক মৌচুমী ভট্টাচাৰ্যই। তাৰোপৰি চিকিৎসকগৰাকীয়ে কয় যে এতিয়ালৈকে চিকিৎসালয় কৰ্তৃপক্ষই এই ঘটনা সন্দৰ্ভত কোনো ধৰণৰ ব্যৱস্থাও গ্ৰহণ কৰা নাই। নিমাত দৰ্শক হৈ ৰব নেকি চিকিৎসালয়খনৰ অধীক্ষক সুমিত্ৰা দে নে এইবাৰো গাপ দিয়াৰ চেষ্টা কৰিব সেয়া হ'ব সময়ত লক্ষণীয় বিষয়। কালকে রাত্রি 12টা মানে 9টার দিকে ব্যথাটা উঠছে, 9টার দিকে ব্যথাটা উঠার পরে ওরকম উঠে নাই, তারপরে 12টার সময় ওরে হসপিটাল পাঠিয়ে দিছি আমরা। হসপিটাল পাঠানোর পরে দেখে মৌসুমী ভট্টাচার্য একটা নর্মাল মানে ইয়ে বাচ্চা হওয়ায় বাইরেছে, তখন আমাকে পেশেন্টরে ধরছে, তখন আমার পেশেন্টরে ধরে দেখছে, দেখে দিছে এখনো দেরি আছে, রাতিপুর সাড়ে মানে ভোর 4টা লোকে দেখো, যদি ভোর 4টার মধ্যে যদি না হয় তাহলে মানে সিজার করবো। মেডাম পেশেন্টার কিন্তু খুব পেইন আছে, আমি ঠিক আছে ইয়ে কর নীলমরে দেখা দে, নীলমরে দেখা দে, নীলমরে রাখতে লাগবো এরকম কৈছে। মেডাম পেশেন্ট ডেলিভারি হয়ে গেল হ্যাঁ আর বাচ্চাটো এক্সপায়ার করেছে, কি ইমান জলদি কেন ডেলিভারি হয়ে গেল আর বাচ্চাটো এক্সপায়ার করল, মই তো ফিটাল একদম পাই আইছো, মই এক্সামিন করে বেবির ফিটাল হার্ট সং পাই মিলি সব কিছু কিছু করবার দরকার নাই, জাস্ট বিছনা থাকিব দিয়া হেই টু পেশেন্ট উইদিন 2 আওয়ার্স হাউ শি উইল ডেলিভার আনলেস এন্ড আনটিল তাইকে প্রিসিপিটেট করা হয়। যদি আমি অগমেন্টেশন দিও স্যালাইন দি পেইন বেসি ওয়ার্ড ইঞ্জেকশন এইবিলাক যদি নকরো এটু নহব পারে, ঠিক আছে। ইট সিমস পেশেন্ট নিজে মোক কইছে কালি যে সিস্টার আরো ওয়ার্ডাল আসিলে কিন্তু ইহতে মানে কাকু মাতা নাই, কাকু মাতা নাই, নিজে নিজে করিবর কারণে তাই পেটত হেসা মারি মারিছে, হেসা মারিছে কোনে কোনে ইহতে ওয়ান সুইপার ওয়ান মানে হেল্পার এন্ড দ্য সিস্টার, সিস্টার নাম হলকে পূজা দে তেওঁলোকে কোনো পরামর্শ নোলোৱাকে কৰিছে, এইটো কৰিছে মোক কেতিয়া ফোন কৰিছে অলরেডি পেশেন্ট তাই কৈছে ডেলিভারি হৈ গল পেশেন্ট টু বেবি টু আইউডি, আইউডি মানে ইন্টারভিউ দে আপোনালোকে কি ধৰণৰ পদক্ষেপ লৈছে পূজাৰ ওপৰত? একো লোৱা হোৱা নাই, একো লোৱা হোৱা নাই, মই কৈ আছো তাৰপিছতো এইটো হল তাই এইটো পিছত তথাপি মই কৈছো যে তুমি নীলমক মাতি দিয়া হ্যাঁ, তাৰপিছত নীলমে গৈ দেখি দেখে একদম অলরেডি এম্বুবেগ কয় মানে পেশেন্ট বেবিটো ডেলিভারি হওয়ার পিছত যদি নাকাম দে আমি এম্বুবেগ বলে এটা দিও মানে ভেন্টিলেশন কয় এটো হ্যাঁ ভেন্টিলেশন তো দিয়া অলরেডি শি হ্যাজ গিভেন, দ্যাট মিন্স এটো মানে অলরেডি ডেলিভার এম্বুবেগ স্ট্রাইক ভেন্টিলেশন দিয়া হয়ে গেল পেশেন্ট রিভাইভ হওয়া নাই, তারপিছত নীলম গৈ পাই পাইছে। মানে
ডেড বেবি আৰু আৰু টাইমিংছৰ মাজত গণ্ডগোল আছে বাইদেউ মাজত তেতুক মই লেবাৰ ৰুমত আনিলো আনি পেলাই দেখিছো শি ৱাজ ইন আৰ্লি লেবাৰ একদম আৰ্লি লেবাৰ আমাৰ লেবাৰৰ ষ্টেজ এনেকুৱাই লেটেণ্ট এণ্ড এক্টিভ লেটেনৰ মাজতো মানে আৰ্লি লেবাৰ আছে একদম যদি হোৱা যেন লাষ্ট আগৰ পেচেণ্টটো যেনেকৈ এতিয়াই ডেলিভাৰী হ'ব আই ৱেইটেড ফৰ হাফ ওৱান আৱাৰ মই এক ঘণ্টা তাইক ইটো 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 যেনেকুৱা ডেলিভাৰী কৰাৰ প্ৰচিডিঅৰ মই পঢ়ি কৰি মই তাইক ডেলিভাৰী কৰিম মই 12টা বজাত আহিছোঁ 1:30টা বজাত মই আই ৱাজ ফ্ৰী ঠিক আছে শ্বি ডেলিভাৰ্ড এই ৰেজিষ্টাৰ এই পেচেণ্টটো আহিছে এইটোকো মই দেখিলোঁ দেখা পেলাই দেখিছোঁ যে শ্বি ৱাজ ইন লেবাৰ আগদিনা যেনেকুৱা তাইৰ লেবাৰে মানে শ্বি ৱাজ নট ইন লেবাৰ কিন্তু সেইদিনা তাইৰ লেবাৰ পেইন আহিছে কিন্তু আৰ্লি লেবাৰত আছে ঠিক আছে তাৰপিছত মই তাইক দেখি পেলাই চব যি যি কৰাৰ মই ট্ৰিটমেণ্টটো প্ৰভাইড কৰিলোঁ কৰি পেলাই ছিষ্টাৰক ক'লোঁ লেট হাৰ গ' হাৰ অ'ন ৱে আমাৰ কোনো ইণ্টাৰাপশ্যনৰ এনেকুৱা ষ্টেজত দৰকাৰ নাই দিজ ষ্টেজত আমি ৱেইট এণ্ড চি বাট শ্বি হেজ টু বি এডমিটেড ইন দ্য হস্পিটেল ঠিক আছে তাইক মই এডমিশ্যন দি যি যি দিব লাগে সেইটো দি পেলাই ছিষ্টাৰ ক'লোঁ অবজাৰ্ভ কৰিব কৰি থাকিবা কিবা প্ৰব্লেম হ'লে মোক ফোন কৰিবা সময়ত মোক কিন্তু মোৰ আইডিয়া মতে চি আই এম চ' মানে আই এম এজেড 55 ইয়াৰ্ছ আই এম হেভ দ্য মিনিমাম নলেজ অফ দিছ ডেট ৱেন দ্য পেচেণ্ট মে ডেলিভাৰ ঠিক আছে সেইটোতো মোৰ জনা আছে ন ইমান বছৰ ধৰি একেটা কাম কৰি আছোঁ মই কৈছোঁ এইটো শ্বি মাষ্ট বি ডেলিভাৰিং এট 5 to 6 এম মানে ৰাতিপুৱা 5টা 6টা বজাত তাইৰ ডেলিভাৰীটো হ'ব লাগে ঠিক আছে একৰ্ডিং টু মাই থিং এক্সামিনেশ্যন ৰিজাল্ট ঠিক আছে তুমি বিশ্বাস ৰাখা আৰু চাই থাকিবা আৰু কিবা প্ৰব্লেম হ'লে অন ডিউটি ডক্টৰো আছে মই তাৰপিছতো যদি দৰকাৰ হয় মোকো ফোন কৰিব পাৰিম ট্ৰিটমেণ্ট নাই লেটেণ্ট দিছোঁ আমি জাষ্ট অবজাৰ্ভে কৰি ৰাখোঁ তাৰপিছত কৈছে যে ঠিক আছে খাব যাওঁ তেতিয়া 1টামান বাজে তেতিয়া কৈছে ভাত খাব তাৰপিছত ঠিক আছে যোৱা ভাত খাই যদি যদি কিবা প্ৰব্লেম পোৱা লগে লগে আহিবা কিন্তু তেতিয়া ছিষ্টাৰ আৰু যি ষ্টাফ আছিলে সিহঁতেও কৈছে তোমালোকে আহিবা আপোনালোকে যদি প্ৰুফ লাগে মোৰ ভিডিঅ' আছে ঠিক আছে আচ্ছা তাৰপিছত এইটো কোৱাৰ পিছত সিহঁতে কৈছে ঠিক আছে আমি যাম তাৰপিছত মই এডভাইচ দিছোঁ তোমালোকে কোৱা ৰাতি যদি ইন বিটুইন দিছ মানে ডে টাইম মানে ৰাতিপুৱালৈকে যদি কিবা প্ৰব্লেম হয় লগে লগে আহিবা আৰু নহ'লে কিন্তু তোমালোকে মোক আহি পেলাই ৰাতিপুৱা 10টা বজাত মোক চেকআপ কৰি যাব লাগে এইটো মাষ্ট আহিবই লাগিব চেকআপত ঠিক আছে আৰু এইটো প্ৰুফ মই এতিয়াই আপোনালোকক দিব পাৰিম মোৰ এইটো ভিডিঅ' আছে মানে মোৰ লগত যি নাৰ্ছ আৰু ডিউটি ষ্টাফ আছিলে সিহঁতেও মোৰ লগত সিহঁতক কৈ আছে যে মেডামে যিটো কৈছে তোমালোকে যদি আহিবা আমিতো আছোঁ আৰু নহ'লে কিন্তু মেডামক চেকআপ চেকআপত লৈ আহিবা ৰাতিপুৱা ঠিক আছে কোনো খবৰ নাই মই 7:45 বজাত নাইট ডিউটি ছিষ্টাৰৰ ডিউটি শেষ হয় মই 7:45 তাইক ফোন কৰি কৈছোঁ ঘৰৰ পৰা মই ঘৰতে আছোঁ মই কৈছোঁ যে ছিষ্টাৰ পেচেণ্টটো আহিছে নেকি কৈছে নাই মেডাম অহা নাই কি হৈছে লামডিং অসামৰিক চিকিৎসালয়ৰ এগৰাকী চিকিৎসক মৌচুমী ভট্টাচাৰ্য মৌচুমী ভট্টাচাৰ্য ইতিমধ্যে তেওঁৰ বিপক্ষে যি অভিযোগ উত্থাপন হৈছিল সেই অভিযোগৰ প্ৰত্যুত্তৰ দিলে চিকিৎসাৰ নামত কি চলে চিকিৎসালয়খনত চিকিৎসক অবিহনে এগৰাকী পশুটিৰ প্ৰসৱ কৰিছে নাৰ্ছ আৰু চতুৰ্থ বৰ্গৰ কৰ্মীৰ সহায়ত চাফাই কৰ্মীয়ে কৰিছে প্ৰসূতিৰ প্ৰসৱ আৰু চিকিৎসালয়খনৰ একাংশ জ্যেষ্ঠ চিকিৎসকৰ ষড়যন্ত্ৰ বলি হৈছে বুলি কান্দোনত উচুপি উঠিছে জ্যেষ্ঠ চিকিৎসক মৌচুমী ভট্টাচাৰ্যই প্ৰকৃততে 5 ছেপ্টেম্বৰ তাৰিখে মৃত্যু হৈছিল এটি নৱজাতক দেৱকন্যাৰ আৰু মৃত্যুৰ দিনা অভিযোগ উত্থাপন হোৱা চিকিৎসক মৌচুমী ভট্টাচাৰ্যই আজি সংবাদমেলৰ জৰিয়তে চিকিৎসকগৰাকীয়ে ফাদিল কৰিলে ঘটনাৰ কেইবাটাও প্ৰকৃত ৰহস্য